নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল পংকজ লিমকালৈ। আৰু লৈ আনিছোঁ এটা ব্যতিক্ৰমী খবৰ। আৰু এই খবৰৰ সবিশেষ জনাৰ পূৰ্বে অনুৰোধ জনাব বিচাৰিম, যিসকলে প্ৰথমবাৰৰ বাবে মোৰ ইউটিউব চেনেল পংকজ লিমকাত এই খবৰ চাই আছে, তেওঁলোকে যদি অনাগত সময়ত মোৰ ইউটিউব চেনেল পংকজ লিমকাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰসমূহ জানিব বিচাৰে বা চাব বিচাৰে, তেন্তে আজিয়ে ছাবস্ক্ৰাইব কৰি থ'ব পাৰে মোৰ ইউটিউব চেনেল পংকজ লিমকা। তো বন্ধুসকল, এই দৃশ্যাংক হৈছে গোৱালপাৰা জিলাৰ ধূপধাৰা আৰক্ষী থানাৰ অন্তৰ্গত দীঘলীৰ বাখুৰপাৰাৰ লাঙ্গামাৰা খেলপথাৰৰ। আৰু এই খেলপথাৰতে অনুষ্ঠিত হৈছে বড়ো জনগোষ্ঠীয় লোকসকলৰ তিনিটাকৈ সংগঠনৰ বাৰ্ষিক অধিৱেশন। আৰু গীতে মাতে জীপাল হৈ পৰা পৰিলক্ষিত হ'ল এই তেওঁলোকৰ বাৰ্ষিক অধিৱেশনখনি। সমান্তৰালভাৱে কেইবাগৰাকীও শিল্পীয়ে তেওঁলোকৰ কলাসমূহ প্ৰদৰ্শন কৰা পৰিলক্ষিত হ'ল। আৰু তাৰে কিছু দৃশ্যাংশ এই মুহূৰ্তত প্ৰত্যক্ষ কৰি আছে আপোনালোকে স্ক্ৰীণত। ৰাতিপুৱাৰ ভাগত পতাকা উত্তোলন, শ্বহীদ তৰ্পণ আদি বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰা হয়। বিভিন্ন বড়ো কৃষ্টি দল, তাত তেওঁলোকৰ যি জাতীয় যি নৃত্য, সেই নৃত্য প্ৰদৰ্শন কৰা পৰিলক্ষিত হ'ল। আৰু এনেদৰে বৰ্ণাঢ্য কাৰ্যসূচীৰে তেওঁলোকৰ যি বাৰ্ষিক অধিৱেশন, বড়ো জনগোষ্ঠীয় লোকসকলৰ তিনিটাকৈ সংগঠনৰ যি বাৰ্ষিক অধিৱেশন, সেই বাৰ্ষিক অধিৱেশনখনি বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হয়। আপোনালোকক ভাষ্য শুনাম। ভাষ্য শুনাৰ পূৰ্বে এই দৃশ্যাংশ, তাৰে কিছু দৃশ্যাংশ এই মুহূৰ্তত আচলতে দেখুৱাই ল'ব বিচাৰিছোঁ আপোনালোকক। কেনেদৰে কেইবাগৰাকী শিল্পীয়ে তেওঁলোকৰ নিজ নিজ যি দিশত তেওঁলোকে পাৰ্গত, সেই কলাসমূহ প্ৰদৰ্শন কৰা পৰিলক্ষিত হ'ল। কেইবাটাও বড়ো জনগোষ্ঠী এই দীঘলী বাখুৰপাৰা লাঙ্গামাৰা এইটো খেলপথাৰত এটা চৌব্বিছ ঘণ্টীয়া এটা কাৰ্যসূচী লৈ আমাৰ চানজাহাই বিকালী বড়ো মেট আফাদ আৰু চানজাহাই বিকালী বড়ো সাহিত্য সভা আৰু চানজাহাই বিকালী বড়ো মহিলা সমিতিৰ এটা বছৰেকীয়া অধিৱেশনখন অনুষ্ঠিত কৰিবলৈ গৈ আছোঁ, অনুষ্ঠিত হৈ আছে। আৰু এই অধিৱেশনত আমাৰ চানজাহাই বিকালী যিটো নেকি বড়ো মেট আফাদ, এইটো আমাৰ দুলাৰাই বড়ো বাৰ দলৰ এটা শাখা। আৰু ইয়াৰ জৰিয়তে আমাৰ গোটেই সমাজ ব্যৱস্থাৰ আইন কানুন, সামাজিক মানে ব্যৱস্থাটো আমাৰ এই সমিতিৰ জৰিয়তে, উক্ত অনুষ্ঠানৰ জৰিয়তে আমাৰ পৰিচালনা হয়। আমাৰ গোটেই বিয়া সভা কিবা স্বাৰ্থ হ'ল, যিকোনো সামাজিক আমাৰ যিখিনি আইন কানুন ব্যৱস্থা, সামাজিক যিখিনি ব্যৱস্থা, সেই সামাজিক ব্যৱস্থাটো আমাৰ এই এই মেট আফাদৰ জৰিয়তে আমাৰ পৰিচালিত হয়। আৰু ইয়াৰ লগে লগে আমাৰ যিটো নেকি বড়ো সাহিত্য সভা, সেই বড়ো সাহিত্য সভাটো ইয়াৰ লগতে আমাৰ সংলগ্ন হৈ পেলাই বড়ো সাহিত্যৰ যিটো নেকি এই সমস্যাবিলাক, বড়ো সাহিত্য সভাৰ যিটো নেকি উন্নতিৰ কাৰণে যিখিনি কামবিলাক, সেইবিলাক একেলগে আমি মিলি পেলাই কৰোঁ। লগতে মহিলাসকলৰ যিটো নেকি সমস্যা, মহিলা বৰ্তমান সময়ত মহিলাসকলে যেনেকৈ সমাজত আগবাঢ়ি যাব লাগিব, সমাজ এখন উন্নতি হ'ব লাগিলে যেনেকৈ মহিলাসকল আগবাঢ়ি আহিব লাগিব, মহিলাসকলৰ উন্নয়ন হ'লেহে সমাজখনৰ উন্নয়ন হ'ব বা দেশৰ উন্নয়ন হ'ব, এই কথাবিলাক গোটেইখিনি সাঙুৰি এই আমাৰ অধিৱেশনখনত এই বিষয়বস্তুবিলাক আমি আলোচনা কৰিম। যিখিনি সমস্যা আছে সেই সমস্যাবিলাক সমাধানৰ কাৰণে আমি যৌথভাৱে আলোচনা কৰি প্ৰস্তাৱবিলাক আমি গ্ৰহণ কৰিম আৰু সেইবিলাক পৰৱৰ্তী সময়ত আমি কাৰ্যকৰী কৰাৰ কাৰণে আমি চেষ্টা কৰিম। তিনিটা সংগঠনে এইটো বাৰ্ষিক অধিৱেশন আমাৰ এইটো দীঘলীৰ আমাৰ বাখুৰপাৰাৰ যিটো নেকি লেঙ্গামাৰা থান, লেঙ্গামাৰা থানৰ যিটো নেকি খেলপথাৰ, এই লেঙ্গামাৰা খেলপথাৰত আজি 25 মাৰ্চ তাৰিখত আমি 24 ঘণ্টীয়া এটা কাৰ্যসূচী লৈ পেলাই আমি এই গোটেই দিনযোৰা কাৰ্যসূচীৰে এই বছৰেকীয়া অধিৱেশনটো আজি অনুষ্ঠিত কৰিম হৈ আছে বৰ্তমান। তো বন্ধুসকল, এওঁ আছিলে গোৱালপাৰা জিলা পৰিষদৰ সদস্য প্ৰহ্লাদ বসুমতাৰী ডাঙৰীয়া। আৰু তেওঁ জনালে কেনেদৰে বড়ো জনগোষ্ঠীয় লোকসকলৰ তিনিটাকৈ সংগঠনৰ যি বাৰ্ষিক অধিৱেশন কিদৰে অনুষ্ঠিত কৰা হ'ল। আৰু এই মুহূৰ্তত আপোনালোকক আপোনালোকৰ বাবে আগবঢ়াই দিছোঁ তেওঁলোকৰ নৃত্যসমূহ। Thank you.